তই মোক আনকেনছা তই মোৰ জোৱাই হৈ নাৰাখোঁ মোক মাৰা তই কালি কি কৈছিলি মনত আছে কি কৈছিলোঁ মই মনত নাই দেখোঁ বাপা মোৰ অ' বাপা তই কিন্তু এনে কৰিব নোৱাৰা তই পেটিকা উলিয়াইছা ঐ তই পেটিকা উলিয়াই শহুৰৰ হাতেদি বহুত দিন মাৰি খোৱা নাই না সেইকাৰণে তোৰ পৰা অলপ মাৰি খাব লাগে মই বহুত চৈতান হৈ গৈছোঁ বাবা তোৰ কি হৈছে বাবা ফাংচন গাইছা নেকি বাপা ফাং খনাই দে মাৰ খাব ইচ্ছা হৈছে মাৰ মাৰ খাই দে অলপ। তোৰ বাপা ভয় লাগছি নাজানো দে বাপা মই কালি কি কৰিছে এনা নিয়মটো কৰি দিছোঁ দে তই অলপ কি ৰং খেলি থকা বুলি ভাবিছে দেই ৰং খেলা নাই মই চাওঁ দি মই সেইডাল কিনকি মাৰিব লাগে ভয় লাগছি মোৰ নেদাও মই দি দি মাৰিছোঁ দি দি মাৰিছোঁ দি দি মোক নামাৰিবি কিন্তু বাবা তোক মাৰিব নালাগে আইও ইমান জোৰে মাৰিছা ইমান দুখ পাইছোঁ মাৰিব লাগে ইনকে মই চাবা দিয়ে ঘৰক মই নামৰো দে মই যাওঁ দে মই ঘৰক যাব লাগে মই কিন্তু দাহৰিম মই কিন্তু ঘৰক দাহৰিম মোৰ বল চাবি দে ৰ তই মোক মাৰা আৰু যদি মাৰ খাব ইচ্ছা নাই তই ৰখ তোৰ মাৰাৰ কাৰণ শুনি য'তে আছে তাতে ৰখ তই মই ইয়াতে আছো মাৰ মাৰ অলপ মাৰ মাৰ চব খুলি দিছোঁ কিয় যা তই শুন তোক কিয় মাৰিছিলোঁ গম পাইছা ইমান তই কি কাম কৰিছিলি নাই মই দুটামান ভাত খাব পৰা নাই তোৰ কাৰণে ভাত নাজা আছিলে তোৰ চবৰে ঘৰত বানপানী উঠছি কিন্তু মোৰ ঘৰত উঠা নাই বানপানী এতিয়াহে গম পাইছোঁ তহঁতৰ ঘৰত মই হাগছিলোঁ আৰু তই গাঁৱৰ চবকে হাগিব মাতিছিলি তহঁতে হাগি চব গণ উলিয়াই পেলছা তোক মই সোধা নিলোঁ তোৰ গাঁৱৰ মানুহ সোধাই